নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱী সকল, আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেল ই কুমি পাঠলৈ। আজি আমি অফিচ অফ দ্য লেবাৰ কমিশনাৰ ৰিচেণ্টলি হৈ যোৱা এটা পৰীক্ষাৰ মেমৰি বেছড 20টা গুৰুত্বপূৰ্ণ জি এছ এম চি কিউ আপোনালোকক চলভ কৰি দিবলৈ আগবাঢ়িছো। যিহেতু মেমৰি বেছ, গতিকে অপশ্যনছখিনি আমি ৰখা নাই, আমি পোনপটীয়াকৈ প্ৰশ্নটোৰ উত্তৰটোৰ লগত আনুষংগিক যথেষ্টখিনি ইনফৰ্মেশ্যন প্ৰভাইড কৰিবলৈ যত্ন কৰিছো। পোনপটীয়া যিটো প্ৰশ্ন, সেইটোৰ কুৱেশ্যন কোৱালিটি বা যিটো ডিফিকাল্টি লেভেল, সেইটো যথেষ্ট সহজ পৰ্যায়ৰ, কিন্তু এডিশ্যনেল ইনফৰ্মেশ্যনখিনি আমি প্ৰভাইড কৰিছো যাতে আপকামিং বিভিন্ন এক্সাম, যেনে আসাম ছেক্ৰেটৰীয়ে জে এ, যিটোৰ কাৰণে বহুতে আমাক অনুৰোধ কৰি আছে প্ৰশ্ন দিবলৈ বা মডেল পেপাৰ দিবলৈ, আমি অতি সোনকালে সেইটোও ট্ৰাই কৰিম দিবৰ বাবে। লগতে আপকামিং এ পি এছ চি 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 প্ৰিলিমছৰ বাবেও এনেকুৱা ধৰণৰ যিসমূহ প্ৰশ্ন, সেইসমূহ আপোনালোকৰ পৰা আপোনালোকে উপকৃত হ'ব সেইসমূহৰ জৰিয়তে। গতিকে পলম নকৰি মূল বিষয়বস্তুলৈ প্ৰৱেশ কৰোঁ। পুনৰ কৈছোঁ, কুৱেশ্যন ষ্টেণ্ডাৰ্ডটো ডিফিকাল্টি লেভেলটো অলপ সহজ পৰ্যায়ৰ, কিন্তু আনুষংগিক যি এক্সপ্লেনেশ্যন হ'ব সেইখিনিৰ ওপৰত আপোনালোকে বেছি গুৰুত্ব প্ৰদান কৰিব। কুৱেশ্যন ওৱান, হুইচ ওৱান ইজ দ্য লাৰ্জেষ্ট ক'ল্ড ডিজাৰ্ট অফ দ্য ৱৰ্ল্ড, অৰ্থাৎ পৃথিৱীৰ আটাইতকৈ শীতল মৰুভূমি, যিখন আটাইতকৈ ডাঙৰ শীতল মৰুভূমি, তাৰ নামটো কি? আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এণ্টাৰ্কটিক ডিজাৰ্ট। এতিয়া মূলতঃ চাৰি প্ৰকাৰৰ ডিজাৰ্ট আছে। সাধাৰণতে আমি ডিজাৰ্ট বুলি ক'লে আমাৰ মনলৈ কি আহে? ধূলিৰে বা বালিৰে পৰিবেষ্টিত খুব ডাঙৰ এটা এৰিয়া। কিন্তু ইন কণ্ট্ৰেৰি টু ডেট, দে আৰ ফ'ৰ টাইপছ অফ ডিজাৰ্ট, হুইচ আৰ এৰিড ডিজাৰ্ট, যিটো হট এণ্ড ড্ৰাই, যিটো আমি ক'লোঁ, প্লাছ ছেমি এৰিড ডিজাৰ্ট, কষ্টেল ডিজাৰ্ট, আৰু লাষ্টত আছে ক'ল্ড ডিজাৰ্ট। এতিয়া এই ক'ল্ড ডিজাৰ্টটোত কি হয়? ক'ল্ড ডিজাৰ্টত এটা স্ন' প্ৰেচিপিটেশ্যন থাকে। এই যিটো এৰিড ডিজাৰ্ট, এৰিড ডিজাৰ্টৰ ইন জেনেৰেল ছেণ্ড প্ৰেচিপিটেশ্যন থাকে, কিন্তু ক'ল্ড ডিজাৰ্টত প্ৰেচিপিটেশ্যনটো স্ন'ৰে হয়। আৰু মূলতঃ ক'ল্ড ডিজাৰ্টবোৰ ক'ত দেখা পোৱা যায়? ছাউথ প'ল, অৰ্থাৎ দক্ষিণ মেৰু, তাত এণ্টাৰ্কটিক ৰিজিয়নটোত, আৰু নৰ্থ আমেৰিকাৰ কিছু অংশ, লগতে গ্ৰীণলেণ্ড, এই অঞ্চলকেইটাত ক'ল্ড ডিজাৰ্ট দেখা পোৱা যায়। আৰু ইতিমধ্যে আমি ক'লোঁ লাৰ্জেষ্ট ক'ল্ড ডিজাৰ্ট অফ দ্য ৱৰ্ল্ড হৈছে এণ্টাৰ্কটিক ডিজাৰ্ট, আৰু যদি লাৰ্জেষ্ট ক'ল্ড ডিজাৰ্ট ইন এছিয়া সোধে, তেতিয়াহ'লে সেইটো হ'ব গোবি। বাই এৰিয়া ইট ইজ ছেকেণ্ড লাৰ্জেষ্ট ডিজাৰ্ট অফ দ্য কণ্টিনেণ্ট, অৰ্থাৎ এছিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট এই ডিজাৰ্ট হয়, আৰু এছিয়াৰ লাৰ্জেষ্ট ডিজাৰ্ট হয় এৰবিয়ান ডিজাৰ্ট। এতিয়া ইউৰোপ হৈছে একমাত্ৰ কণ্টিনেণ্ট য'ত কোনো ডিজাৰ্ট নাই। বহুতেই ভুল কৰে যে ইউৰোপৰ বাদেও এণ্টাৰ্কটিকাত কোনো ডিজাৰ্ট নাই, কিন্তু আচলতে এণ্টাৰ্কটিকা গোটেই মহাদেশখনেই মূলতঃ এক প্ৰকাৰৰ ডিজাৰ্টেই হয়, ক'ল্ড ডিজাৰ্ট। আৰু লগতে লাৰ্জেষ্ট হট ডিজাৰ্ট ইন দ্য ৱৰ্ল্ড যদি সোধে, তেতিয়াহ'লে সেইটো হ'ব ছাহাৰা। পপুলাৰ বিলিফটো হৈছে লাৰ্জেষ্ট ডিজাৰ্ট ইন দ্য ৱৰ্ল্ড ছাহাৰা, কিন্তু আচলতে এইখন লাৰ্জেষ্ট হট ডিজাৰ্টহে। যদিহে লাৰ্জেষ্ট ডিজাৰ্ট ইন দ্য ৱৰ্ল্ড বুলি কয়, তেতিয়াহ'লে ইন জেনেৰেল আমি এণ্টাৰ্কটিক ডিজাৰ্টক বুজিব লাগিব। নেক্সট কুৱেশ্যন নম্বৰ টুত সুধিছে যে লাইটেষ্ট গেছ ইন দ্য এনভাইৰনমেণ্ট কি? সহজ প্ৰশ্ন, আমি সকলোৱে জানো হাইড্ৰজেন গেছ হৈছে লাইটেষ্ট গেছ। এতিয়া হাইড্ৰজেনৰ যিটো ডেনচিটি, সেইটো এয়াৰ ডেনচিটিৰ 7% হয়, ইমানেই পাতল হয়। আৰু লগতে হাইড্ৰজেন আটাইতকৈ এবাণ্ডেণ্টলি এভেইলেবল গেছ হয়, আৰু লগতে এক্সপ্ল'ছিভ গেছ, এইৰূপেও ইয়াক ব্যৱহাৰ কৰিব পাৰি। আৰু ছেকেণ্ড যিটো লাইটেষ্ট গেছ, সেইটো হৈছে হিলিয়াম। এতিয়া যিহেতু হাইড্ৰজেন আটাইতকৈ লাইটেষ্ট, গতিকে এয়াৰ লিফ্টিঙৰ বাবে, অৰ্থাৎ বেলুন উৰাবৰ বাবে হাইড্ৰজেনেই সাধাৰণতে ব্যৱহাৰ কৰিব লাগিছিল, কিন্তু বৰ্তমান সময়ত ইন মডাৰ্ণ টেকন'লজি হিলিয়াম ইজ ইউজ ইনষ্টেড অফ হাইড্ৰজেন। ইয়াৰ মূল কাৰণটোৱে হৈছে হাইড্ৰজেনৰ যিটো এক্সট্ৰিমলি ফ্লেমেবল নেচাৰ, খুব সহজে জুই লগাৰ যিটো সম্ভাৱনা, সেইটোৰ কাৰণে হাইড্ৰজেনৰ পৰিৱৰ্তে হিলিয়াম ব্যৱহাৰ কৰা হয়। এই ক্ষেত্ৰত আমি হিণ্ডেনবাৰ্গ ডিজাষ্টাৰৰ কথা ক'ব পাৰোঁ। আপোনালোকে চিত্ৰত দেখিছে এই পাৰ্টিকুলাৰ যিটো এয়াৰক্ৰাফ্ট, চিত্ৰত আপোনালোকে দেখিছে সেই এয়াৰক্ৰাফ্টটো জুই লাগি ভূপত্য হোৱাৰ অন্যতম ৰিজন, তাত ব্যৱহাৰ কৰা হাইড্ৰজেন ফুৱেল বুলি বিশ্বাস কৰা হৈছিল। গতিকে এইটো সংক্ৰান্তত বিশেষ ডিটেইলছত নাযাওঁ, কিন্তু হিণ্ডেনবাৰ্গ ডিজাষ্টাৰৰ বিষয়ে আপোনালোকে চাব পাৰে। নেক্সট কুৱেশ্যন নম্বৰ 3 সুধিছে যে অষ্ট্ৰেলিয়া কোনে ডিস্কভাৰ কৰিছিল। চ' অষ্ট্ৰেলিয়া কোনে ডিস্কভাৰ কৰিছিল, এইটো এটা কিছু বিতৰ্কিত পৰ্যায়ৰ প্ৰশ্ন, কিয়নো সাধাৰণতে জেমছ কুকক অষ্ট্ৰেলিয়াৰ আৱিষ্কাৰক ৰূপে গণ্য কৰা হয়। কিন্তু যদিহে আমি অলপ হিষ্ট্ৰীক খুচৰিব যত্ন কৰোঁ, তেতিয়াহ'লে প্ৰথমতে আমি পাওঁ যে একচুৱেলি ডিস্কভাৰ টাৰ্মটো, সেই টাৰ্মটোৱে কিছু বিতৰ্কিত, কিয়নো অষ্ট্ৰেলিয়াত প্ৰথম কোন মানুহে ভৰি দিছিল বুলি যদি সোধা হয়, তেতিয়াহ'লে সেইটো হ'ব তাৰ এবৰিজিনছখিনি, যি প্ৰায় 50,000 বছৰ পূৰ্বেই অষ্ট্ৰেলিয়াত প্ৰথম ভৰি দিছিল, আৰু তেওঁলোকে আছিল ফাৰ্ষ্ট হিউমেন টু এৰাইভ ইন অষ্ট্ৰেলিয়া। আৰু সেই এভৰিজিনখিনিৰ যি হিষ্ট্ৰী, সেইটোক ৰিচেণ্টলি ৰেচপেক্ট কৰি অষ্ট্ৰেলিয়াই তেওঁলোকৰ নেশ্যনেল এনথেমৰ এটা সৰু টুকুৰাও চেঞ্জ কৰিছে, সেইটো কাৰেণ্ট এফেয়াৰ্ছৰ ফালৰ পৰা ইম্পৰ্টেণ্ট, চাই ল'ব। এতিয়া ইউৰোপীয়ানসকলৰ ফাৰ্ষ্ট যিটো ৰেকৰ্ডেড লেণ্ডিং অষ্ট্ৰেলিয়ান কণ্টিনেণ্টত, সেইটো কৰিছিল উইলেম জেনছজনে, যি এই ডুৱেফকেন নামৰ এখন ডাচ, অৰ্থাৎ নেডাৰলেণ্ডৰ এখন জাহাজেৰে তেওঁ আৰু তেওঁৰ ক্ৰিউসকলে প্ৰথমবাৰৰ বাবে অষ্ট্ৰেলিয়া কণ্টিনেণ্টত ভৰি দিছিল। তেওঁলোকে তেতিয়ালৈকে সেইখন অষ্ট্ৰেলিয়া বুলি কোনো তেওঁলোকৰ ক্লু নাছিল, কিন্তু পৰৱৰ্তী সময়ত যেতিয়া এনালাইচিছ কৰা হয়, তেতিয়া উইলিয়াম জেনছজনকে প্ৰথম ইউৰোপীয়ান যি অষ্ট্ৰেলিয়াত ভৰি দিছিল সেইবুলি গণ্য কৰা হয়। 1770 চনত, তাৰ বহু বছৰ পিছত, লেফটেনেণ্ট জেমছ কুকৰ নেতৃত্বত এটা দলে ইংলেণ্ডৰ পৰা এক্সপেডিশ্যনত যায়, আৰু প্ৰথমবাৰৰ বাবে তেওঁলোকে অষ্ট্ৰেলিয়াৰ ইষ্ট কোষ্ট আৱিষ্কাৰ কৰে। আৰু
জেমছ কুককেই পৰৱৰ্তী সময়ত অষ্ট্ৰেলিয়াৰ ডিস্কভাৰ হিচাপে অফন ৰংলি ক্ৰেডিট কৰা হয়। আৰু এই জেমছ কুকে ভ্ৰমণ কৰাৰ পিছতেই তেওঁ আৰু তেওঁৰ সংগীসকলৰ ডিটেইলছৰ ওপৰত ভিত্তি কৰি ব্ৰিটিছসকলে 1788ত প্ৰথম অষ্ট্ৰেলিয়ালৈ জাৰ্ণি কৰিছিল আৰু তাৰ পিছতেই অষ্ট্ৰেলিয়াক তেওঁলোকে তেওঁলোকৰ কলনীৰূপে ব্যৱহাৰ কৰিছিল। কিন্তু সেইধৰণেই ব্ৰিটিছসকলে ক্লেইম কৰে যে কুকেই হৈছে এই অষ্ট্ৰেলিয়াৰ ডিস্কভাৰ, কিন্তু ইয়াৰ বহু বছৰ পূৰ্বে, হাজাৰ হাজাৰ বছৰ পূৰ্বে এবৰিজিনসকলে তাত বসবাস কৰি আহিছে। নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰত লোকটাক লেক ক'ত আছে সুধিছে। সহজ প্ৰশ্ন, লোকটাক লেক মণিপুৰৰ মৈৰাং ডিষ্ট্ৰিক্টত অৱস্থিত। এতিয়া লোকটাক লেক হৈছে নৰ্থ ইষ্ট ইণ্ডিয়াৰ লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক। আৰু লোকটাক লেকৰ খুব এটা ইউনিক বৈশিষ্ট্য হৈছে, ইউনিক কেৰেক্টাৰিষ্টিক হৈছে তাত থকা ফুমৰিবোৰ। এই ফুমৰিবোৰ হৈছে মূলতঃ এইটো এটা ফ্ল'টিং প্ৰেচিপিটেশ্যন, তাত থকা ভেজিটেবলছ বা আন যিকোনো মিনাৰেলছ বা যিকোনো সেই সকলোখিনিৰ এটা হেটেৰজিনিয়াছ মাছ হিচাপে ফুমৰিবোৰ ওপঙি থাকে। খুব দৃষ্টিনন্দন হয়, খুব আই কেচিং হয় লোকটাক লেকৰ অভাৰঅল এনভাইৰমেণ্টটো এই ফুমৰিবোৰৰ কাৰণে। লোকটাক লেকৰ খুব এটা ছিগনিফিকেণ্ট পইণ্ট হৈছে, ই হৈছে এটা ৰামচাৰ ছাইট আৰু ই মন্ট্ৰিয়াক্স ৰেকৰ্ডতো ইয়াৰ নাম সন্নিৱিষ্ট হৈ আছে। এতিয়া দুইটা কি আমি জানিম, এইখিনিতে চাই লওঁ যে নৰ্থ ইষ্টত এতিয়ালৈকে তিনিটা ৰামচাৰ ছাইট আছে, তাৰে এটা হৈছে অসমত। অসমৰ একমাত্ৰ ৰামচাৰ ছাইট হৈছে দীপৰ বিল, লোকটাক লেকৰ কথা ইতিমধ্যে কৈছোঁ, আৰু তৃতীয়টো হৈছে ত্ৰিপুৰাত অৱস্থিত ৰুদ্ৰসাগৰ। এতিয়া এই ৰামচাৰ ছাইটটো হৈছে মূলতঃ এইটো এনেকুৱা এটা ৱেটলেণ্ড ছাইট যিটো ডেজিগনেট কৰা হয় ইণ্টাৰনেশ্যনেল ইম্পৰ্টেঞ্চ থকা হিচাপে। আৰু 1971 চনত ইৰাণৰ ৰামচাৰ চহৰত হোৱা ৱেটলেণ্ড কনজাৰ্ভেশ্যন যিখন কনভেনশ্যন হৈছিল, সেইখনৰ ভিত্তিতে এনেকুৱা ছাইটসমূহ আইডেণ্টিফিকেশ্যন আৰু প্ৰিজাৰ্ভেশ্যনৰ ব্যৱস্থা কৰা হৈছিল, আৰু তেনেকুৱা ছাইটবোৰকেই ৰামচাৰ ছাইট বুলি কোৱা হয়। এতিয়া এই মন্ট্ৰিয়াক্স ৰেকৰ্ড হৈছে এই ৰামচাৰ কনভেনশ্যনৰে আনটা ফচল, আনটা ছাইট প্ৰডাক্ট। এই মন্ট্ৰিয়াক্স ৰেকৰ্ডত সেইবোৰ ৰামচাৰ ছাইট ৰেজিষ্টাৰ কৰা থাকে যিবোৰে হিউমেন ইণ্টাৰভেনশ্যনৰ কাৰণে, ফৰ এক্সাম্পল টেকনলজিকেল ডেভেলপমেণ্ট, পলিউশ্যন, তেনেকুৱা ধৰণৰ যিবোৰ হিউমেন ইণ্টাৰফেৰেঞ্চ, সেইবোৰৰ কাৰণে তাৰ যি অৰিজিনেল ইক'লজিকেল কেৰেক্টাৰ সেইসমূহ চেঞ্জ হৈছে বা দে আৰ লাইকলি টু বি চেঞ্জ। চ' তেনেকুৱা যিসমূহ হিউমেন ইণ্টাৰভেনশ্যনৰ এফেক্টিভ হোৱা ৰামচাৰ ছাইট বা ৱেটলেণ্ড অফ ইণ্টাৰনেশ্যনেল ইম্পৰ্টেঞ্চ, সেইবোৰকেই এই মন্ট্ৰিয়াক্স ৰেকৰ্ডত ৰখা হৈছে। আৰু লোকটাক লেকো আমাৰ নৰ্থ ইষ্টৰ এই মন্ট্ৰিয়াক্স ৰেকৰ্ডত অন্তৰ্ভুক্ত হৈ আছে। নেক্সট কুৱেশ্যন নম্বৰ ফাইভত চুনামি শব্দটোৰ অৰিজিনেল লেংগুৱেজটো কি সুধিছে। চুনামি এটা জাপানীজ ভাষাৰ শব্দ, ই মূলতঃ দুটা জাপানিজ ৱৰ্ড চু আৰু নামি সেইকেইটা লগ হৈ গঠিত হৈছে, যাৰ ক্ৰমে অৰ্থ হৈছে হাৰ্বাৰ আৰু ৱেভ। গতিকে চুনামি শব্দটোৰ পোনপটীয়া ইংলিছ ট্ৰেঞ্চলেশ্যন হৈছে হাৰ্বাৰ ৱেভ। এতিয়া চুনামিক টাইডেল ৱেভ বুলিও কোৱা হয়, ই যেতিয়া সৃষ্টি হয় তেতিয়া খুব ডাঙৰ টাইডৰ সৃষ্টি হয়, গতিকে তাক টাইডেল ৱেভ বুলি কোৱা হয়। আৰু লগতে ইয়াৰ অৰিজিন, ইয়াৰ ৰিজনটো, চুনামি সৃষ্টি হোৱাৰ মূল ৰিজনটো যিহেতু ছেইজমিক এক্টিভিটিজেই হয়, ফৰ এক্সাম্পল আৰ্থকুৱেক, গতিকে সেইবোৰক ছেইজমিক চি ৱেভ বুলিও কোৱা হয়। এই চুনামি মেক্সিমাম সংখ্যকেই জেনেৰেশ্যন হয় আৰ্থকুৱেকৰ জৰিয়তে, তাৰোপৰি ভলকেনিক ইৰাপশ্যন, আণ্ডাৰ ৱাটাৰ এক্সপ্ল'জন, লেণ্ডশ্লাইড বা মেটিঅৰাইট ইম্পেক্ট, এনেকুৱা ধৰণৰ ৰিজনতো চুনামি হ'ব পাৰে। এতিয়া এই চুনামিৰ সকলোখিনি দিশ বা চুনামিৰ ক্ষেত্ৰত ভিজিলেণ্ট হিচাপে কোনটো অৰ্গেনাইজেশ্যনে কাম কৰে ভাৰতবৰ্ষৰ, সেইটো হৈছে ইণ্ডিয়ান নেশ্যনেল চেণ্টাৰ ফৰ অচেন ইনফৰ্মেশ্যন ছাৰ্ভিচেছ, যাক চমুকৈ INCOIS ইনকইছ বুলিও কোৱা হয়। আৰু ই মিনিষ্ট্ৰী অফ আৰ্থ চায়েন্সৰ আণ্ডাৰত অপাৰেট হৈ থাকে। ইয়াৰ হেডকোৱাৰ্টাৰ ক'ত অৱস্থিত, হায়দৰাবাদত। নেক্সট কুৱেশ্যন নম্বৰ ছিক্সত সুধিছে ৰাইডাৰ কাপ স্পৰ্ট কিহৰ লগত জড়িত। চ' ৰাইডাৰ কাপ এইটো হৈছে মূলতঃ এটা গল্ফ টুৰ্ণামেণ্ট, পুৰুষৰ শাখাৰ মেনছ গল্ফ টুৰ্ণামেণ্টেই। চ' এইটো বাইনিয়েল অৰ্থাৎ দুবছৰৰ মূৰে মূৰে হয়, কাৰ কাৰ মাজত, ইউৰোপৰ টীম আৰু ইউনাইটেড ষ্টেটছৰ USAৰ টীমৰ মাজত ই এটা বাইনিয়েল গল্ফ কম্পিটিশ্যন হিচাপে মেনছ ছেকশ্যনত অনুষ্ঠিত হয়। চ' ইয়াত আমি ইণ্টাৰনেশ্যনেল কিছুমান স্পৰ্টছ ট্ৰফি বা কাপ আমি উল্লেখ কৰিছোঁ যিসমূহ এক্সামত প্ৰায় অহা দেখা পোৱা যায়। প্ৰথমটো হৈছে ডেভিছ কাপ, যিটো টেনিছ, পুৰুষৰ টেনিছ শাখাত হয়। বিলি জিন কিং কাপ, এইটো আকৌ মহিলাৰ টেনিছত হয়। চ' এই ডেভিছ কাপ কেতিয়া প্ৰথম খেলোৱা হৈছিল সেই বস্তুটো সোধে কেতিয়াবা। নেক্সট জুলে ৰিমেট্ৰফি, চ' জুলে ৰিমেট্ৰফিটো হৈছে মূলতঃ ৱৰ্ল্ড কাপ ফুটবল, সেইটো 1930 চনৰ পৰা আগে 1970 চনলৈকে তাক জুলে ৰিমেট্ৰফি বুলি কোৱা হৈছিল। নেক্সট পুৰুষৰ গল্ফৰ কাৰণে, মেন গল্ফৰ কাৰণে ৰাইডাৰ কাপ আমি ইতিমধ্যে পাইছোঁ। ওমেন গল্ফৰ কাৰণে আন এটা খুব গুৰুত্বপূৰ্ণ ট্ৰফি হৈছে ছলহেইম কাপ। তাৰপিছত খুব এটা প্ৰায়ে অহা দেখা পোৱা যায় চুলতান আজলান শ্বাহ কাপৰ বিষয়ে, সেইটো কিহৰ হয়। চ' সেইটো হৈছে মেন ফিল্ড হকী। নেক্সট এই কুৱেশ্যনটো সুধিছিল APSA দুবাৰমান, চুৱেটলিং কাপ, চুৱেটলিং কাপ হৈছে TT কাৰণে, ৱৰ্ল্ড টেবুল টেনিছ চেম্পিয়নশ্বিপ, মেন ছেকশ্যনত, প্ৰবেবলি গ্ৰুপ ছেকশ্যনত। নেক্সট উবেৰ কাপৰ কথা সোধে, উবেৰ কাপ হৈছে ৱমেন বেডমিণ্টন আৰু থমাছ কাপ হৈছে মেন বেডমিণ্টন। আৰু লগতে প্ৰুডেন্সিয়েল কাপটো হৈছে ই ক্ৰিকেটৰ লগত জড়িত, বৰ্তমানৰ যি ICC ক্ৰিকেট ৱৰ্ল্ড কাপ সেইটোকে পূৰ্বতে প্ৰুডেন্সিয়েল ৱৰ্ল্ড কাপ বুলি কোৱা হৈছিল। চ' এইখিনি গুৰুত্বপূৰ্ণ, ইয়াৰ আনুষংগিক আৰু কিছুমান স্পৰ্টছ ট্ৰফি আছে, আমাৰ নেশ্যনেল লেভেলতো গুৰুত্বপূৰ্ণ দুই এটা ট্ৰফি আছে, সেইখিনি আপোনালোকে চাই ল'ব কেতিয়াবা আহে এক্সামত। নেক্সট কুৱেশ্যন নম্বৰ 7ত আন এটা খুব সহজ প্ৰশ্ন সুধিছে, আমি পোনপটীয়া উত্তৰটোৰ লগতে এক্সপ্লেনেশ্যনখিনি দিম। চ' ৱৰ্ল্ড এনভাইৰনমেণ্ট
হিচাপে ডব্লিউ ই ডি কেতিয়া চেলিব্ৰেট কৰা হয়, 5th June প্ৰত্যেক বছৰে জুন মাহৰ 5 তাৰিখে ইয়াক চেলিব্ৰেট কৰা হয়। চ' এই কনচেপ্টটো প্ৰথম এষ্টাব্লিছ কৰা হৈছিল 1972 চনত ইউনাইটেড নেশ্যনছৰ দ্বাৰা, আৰু ইউনাইটেড নেশ্যনছৰ প্ৰথম যি ষ্টকহোম কনফাৰেন্স, যিখন ইউনাইটেড নেশ্যনছ কনফাৰেন্স অন হিউমেন এনভাইৰনমেণ্ট বুলিও যাক কোৱা হয়, চ' ষ্টকহোমত অনুষ্ঠিত সেই কনফাৰেন্সৰ প্ৰথম দিনটোকেই ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে হিচাপে পৰৱৰ্তী বৰ্ষৰ পৰা চেলিব্ৰেট কৰিবলৈ সিদ্ধান্ত লোৱা হৈছিল। আৰু প্ৰথম ইয়াৰ চেলিব্ৰেশ্যন হৈছিল 2 বছৰ পিছত 1974 চনত, আৰু তাৰ প্ৰথম যি চেলিব্ৰেশ্যন তাৰ থিম আছিল অনলি ওৱান আৰ্থ, এইটো কেতিয়াবা সোধে। আৰু লগতে 2020 বৰ্ষৰ বাবে ইয়াৰ থিম হৈছে টাইম ফৰ নেচাৰ। চ' এইটো কেতিয়াবা সোধাৰ সম্ভাৱনা আছে, 2 এটা এক্সামত সুধিছেও। চ' আৰু 2020 চনৰ বাবে হোষ্ট নেশ্যন কোন আছিল, কলম্বিয়া। কলম্বিয়া খুব এটা বায়'লজিকেলি সমৃদ্ধ জেগা। চ' ষ্টকহোম কনফাৰেন্সৰ বিষয়ে চমুকৈ আমি 2 এটা তথ্য জানি লওঁ। 1972 চনৰ জুনৰ 5-ৰ পৰা 14 এই পাৰ্টিকুলাৰ সময়খিনিত ষ্টকহোম কনফাৰেন্স হৈছিল, আৰু এই কনফাৰেন্সৰ জৰিয়তে ষ্টকহোম ডেক্লাৰেশ্যন, যিটোক ডেক্লাৰেশ্যন অন হিউমেন এনভাইৰনমেণ্ট বুলি কোৱা হয়, চ' এইটো এডপ্ট কৰা হৈছিল। আৰু এই ষ্টকহোম কনফাৰেন্সৰ পৰাই ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰেম নামৰ এই বিশেষ সংস্থাটো, ইউ এন ই পি বুলি যি জনাজাত, চ' এইটো প্ৰথম ফৰ্মেশ্যন এই ষ্টকহোম কনফাৰেন্সৰ পৰাই হৈছিল। এই ইউ এন ই পিৰ হেডকোৱাৰ্টাৰটো ক'ত আছে সেইটো কেতিয়াবা সুধিবৰ সম্ভাৱনা থাকে, সেইটো হৈছে নাইৰবি। আপোনালোকে ইউনাইটেড নেশ্যনছৰ হেডকোৱাৰ্টাৰসমূহ, ইউনাইটেড নেশ্যনছ বা তাৰ যিখিনি অৰ্গেন আছে, অৰ্গেনাইজেশ্যন আছে, চ' সেইখিনিৰ হেডকোৱাৰ্টাৰসমূহ খুব ৰিপিটলি ৰিভাইজ কৰিব, সেইখিনি আহে পৰীক্ষাত। নেক্সট কুৱেশ্যন নাম্বাৰ 8ত ফাৰ্ষ্ট ইণ্ডিয়ান ছাবমেৰিনখনৰ নাম কি সুধিছে। চ' এনচাৰটো হৈছে আই এন এছ কালভাৰী। চ' 1967 চনৰ ডিচেম্বৰ মাহত ইয়াক কমিশ্যন কৰা হৈছিল। এই কালভাৰী ক্লাছ ছাবমেৰিনবোৰেই হৈছে ভাৰতবৰ্ষৰ নেভিয়ে কমিশ্যন কৰা, ইণ্ডাক্ট কৰা প্ৰথম ছাবমেৰিন। এই আই এন এছ কালভাৰীখন বৰ্তমান বিশাখাপট্টনমৰ চিটি মিউজিয়ামত সংৰক্ষিত হৈ আছে। চ' আই এন এছ কালভাৰী, যাক কোড নেম আছিল S-23, এইখনে ইণ্ডিয়ান নেভিত 1967-1996 চনলৈকে ইয়াক ৰখা হৈছিল। 1996ত ইয়াৰ অপাৰেশ্যন চিজ কৰা হয়, আৰু একে নামতে এটা নেমছেক ছাবমেৰিন S-21 যিটোৰ কোড নেম, চ' সেইটো 2017 চনৰ ডিচেম্বৰ মাহত ইণ্ট্ৰডিউচ কৰা হৈছে। চ' দুইটাৰ মাজত কনফিউজ হ'ব নালাগে। এতিয়া বিশাখাপট্টনমৰ বিখ্যাত আৰ্কেবিছ ৰামকৃষ্ণ বিশদ, ভাৰতবৰ্ষৰ আন এখন খুব ৰিনাউন ছাবমেৰিন আই এন এছ কুৰ্চাৰা, চ' সেইখন ৰখা হৈছে। আৰু এই আই এন এছ কুৰ্চাৰাক ডিকমিশ্যন কৰাৰ পিছত, অৰ্থাৎ তাৰ অপাৰেশ্যন বন্ধ কৰাৰ পিছত, তাক এটা ছাবমেৰিন মিউজিয়ামলৈ কনভাৰ্ট কৰা হৈছে। চ' ভাৰতবৰ্ষৰ ছাবমেৰিন মিউজিয়ামটো ক'ত আছে যদি সোধে, তেতিয়াহ'লে সেইটো ৱাইজাগত অৱস্থিত হ'ব, বিশাখাপট্টনমত। চ' এইখনেই হৈছে ফাৰ্ষ্ট ছাবমেৰিন ইন এছিয়া টু বি কনভাৰ্টেড ইন টু মিউজিয়াম, আৰু ছেকেণ্ড ইন দ্য ৱৰ্ল্ড। চ' গুৰুত্বপূৰ্ণ। নেক্সট কুৱেশ্যন নম্বৰ 9ত বেলুৰ মঠ ক'ত আছে সুধিছে। চ' বেলুৰ মঠ ই ক'ত লোকেটেড, ৱেষ্ট বেংগলৰ কলকাতাত ই লোকেটেড। চ' বেলুৰ মঠ হৈছে মূলতঃ ৰামকৃষ্ণ মিছনৰ হেডকোৱাৰ্টাৰ স্বৰূপ। চ' ৰামকৃষ্ণ মিছন ফাউণ্ডাৰ আছিল স্বামী বিবেকানন্দ, আৰু তেওঁ আছিল ৰামকৃষ্ণ পৰমহংসৰ চিফ ডিচাইপল। আৰু এই ৰামকৃষ্ণ পৰমহংসৰ বাণীসমূহ প্ৰচাৰ কৰিবৰ বাবেই এই সংস্থাটো প্ৰতিষ্ঠা কৰিছিল স্বামী বিবেকানন্দই। ইট ওৱান অফ দ্য আৰ্লিয়েষ্ট ছ'চিয় ৰিলিজিয়াছ অৰ্গেনাইজেশ্যন এভাৰ ফাউণ্ডেড ইন ইণ্ডিয়া। আৰু এই বেলুৰ মঠ ই লোকেট হৈ আছে হুগলি ৰিভাৰৰ পাৰত, আৰু ই ওৱান অফ দ্য ছিগনিফিকেণ্ট ইনষ্টিটিউচন ইন কলকাতা। আৰু এই বেলুৰ মঠ টেম্পলটোকেই ৰামকৃষ্ণ মুভমেণ্ট, যিটো বিখ্যাত ছ'চিয় ৰিলিজিয়াছ মুভমেণ্টৰ প্ৰাণকেন্দ্ৰস্বৰূপ, হাৰ্ট বুলি গণ্য কৰা হয়। নেক্সট কুৱেশ্যন নাম্বাৰ 10ত ব্লু মাউণ্টেইন কি হয় সুধিছে। ইয়াত উত্তৰটো পোনপটীয়াকৈ দিয়াই আছে, নীলগিৰি মাউণ্টেইন ৰেঞ্জটো ব্লু মাউণ্টেইন বুলি কোৱা হয়। চ' এই নীলগিৰি মাউণ্টেইন ৰেঞ্জৰ এডিচনেল ইনফৰমেশ্যনখিনি ইয়াত আমি উল্লেখ কৰি দিছোঁ। নীলগিৰি মাউণ্টেইন ৰেঞ্জটো ৱেষ্টাৰ্ণ ঘাটৰ এটা পাৰ্ট হয়, আৰু এই ৱেষ্টাৰ্ণ ঘাটৰ মূলতঃ ৱেষ্টাৰ্ণ তামিলনাডু, কৰ্ণাটক আৰু কেৰেলাই তিনিখন ৰাজ্য ব্যাপী এই নীলগিৰি মাউণ্টেইনটো লোকেট হৈ আছে। আৰু এই নীলগিৰি মাউণ্টেইন ৰেঞ্জৰ যিটো হায়েষ্ট পিক, সেইটোৰ নাম হৈছে দদ্দাবেটা। এতিয়া এই নীলগিৰি মাউণ্টেইন ৰেঞ্জটো বিখ্যাত নীলগিৰি বায়'স্ফিয়াৰ ৰিজাৰ্ভৰ এটা খুব গুৰুত্বপূৰ্ণ অংশ হয়। আৰু এই নীলগিৰি বায়'স্ফিয়াৰ ৰিজাৰ্ভটোৱে 1986ত এষ্টাব্লিছ হোৱা ভাৰতবৰ্ষৰ প্ৰথম বায়'স্ফিয়াৰ ৰিজাৰ্ভ, এইটো গুৰুত্বপূৰ্ণ। এতিয়া এই নীলগিৰি মাউণ্টেইন ৰেঞ্জটো মূলতঃ 3খন নেশ্যনেল পাৰ্কৰ বৰ্ডাৰ পৰ্চনেৰে একিউমুলেট হৈ আছে। সেইকেইখন হৈছে ক্ৰমে মুদুমুলাই নেশ্যনেল পাৰ্ক, যিটো মূলতঃ তামিলনাডুত অৱস্থিত। ছেকেণ্ডখন হৈছে মুকুৰ্থি নেশ্যনেল পাৰ্ক। এই মুকুৰ্থি নেশ্যনেল পাৰ্কখন পূৰ্বতে নীলগিৰি তাহাৰ নেশ্যনেল পাৰ্ক আছিল, আৰু ইয়াৰ যিটো কি স্পেচিছ, সেইটো হৈছে নীলগিৰি তাৰ। এই বিখ্যাত জন্তুটোৰ বাবে এই নেশ্যনেল পাৰ্কখন খুব জনপ্ৰিয়, আৰু এই নীলগিৰি তাৰেই হৈছে তামিলনাডুৰ ষ্টেট এনিমেলো। আৰু তৃতীয়খন হৈছে ছাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক, যিখন কেৰেলাত অৱস্থিত। এই ছাইলেণ্ট ভেলী নেশ্যনেল পাৰ্ক মূলতঃ ছেফ ছাইলেণ্ট ভেলী মুভমেণ্টৰ সৃষ্টি। এই ছাইলেণ্ট ভেলীৰ নেশ্যনেল পাৰ্কৰ বৰ্তমান যি এৰিয়া, মূলতঃ এটা হাইড্ৰ' ইলেক্ট্ৰিক পাৱাৰ প্ৰজেক্ট স্থাপনৰ ডিচিশ্যন লোৱা হৈছিল, কিন্তু সেইটোৰ পৰা হ'ব পৰা ইক'লজিকেল যিখিনি ক্ষতি, সেইখিনিৰ সম্ভাৱনাৰ প্ৰতি লক্ষ্য ৰাখি এটা বিখ্যাত মুভমেণ্ট
গঢ়ি তোলা হৈছিল চেফ চাইলেণ্ট ভেলী হিচাপে। আৰু পৰৱৰ্তী সময়ত সেই মুভমেণ্টৰ ওচৰত নতশিৰ হৈ গভমেণ্টে ডিচিশ্যন লৈছিল সেই প্ৰজেক্টটো বন্ধ কৰিবৰ বাবে, আৰু লগতে চাইলেণ্ট ভেলীক এখন নেশ্যনেল পাৰ্ক হিচাপে কনষ্টিটিউট কৰিবৰ বাবে, আৰু সেই অনুসৰি চাইলেণ্ট ভেলী নেশ্যনেল পাৰ্কখন প্ৰতিষ্ঠা হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 11ত ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ ফাৰ্ষ্ট হোম মিনিষ্টাৰ কোন সুধিছে? চ' উত্তৰটো হৈছে বল্লভভাই পেটেল, আমি সকলোৱে জানো। চ' প্ৰথম যি নেহৰু মিনিষ্ট্ৰী 1947 চনৰ 15 আগষ্টৰ পৰা কৰ্মৰত হোৱা, তাৰ সকলোখিনি মেম্বাৰ্ছৰ বিষয়ে আমি উল্লেখ কৰি দিছোঁ। নেহৰু নিজেই প্ৰাইম মিনিষ্টাৰ হোৱাৰ উপৰিও আন কেইটামান গুৰুত্বপূৰ্ণ পদবীতো তেওঁ আছিল, আৰু গুৰুত্বপূৰ্ণ নামকেইটা আমি ইয়াত উল্লেখ কৰি দিওঁ। হোম মিনিষ্টাৰ, ভাৰতবৰ্ষৰ প্ৰথম হোম মিনিষ্টাৰ হৈছে চৰ্দাৰ বল্লভভাই পেটেল। ফাৰ্ষ্ট ফুড এণ্ড এগ্ৰিকালচাৰ মিনিষ্টাৰ হৈছে ৰাজেন্দ্ৰ প্ৰসাদ। এই 3 নম্বৰটো সোধে ফাৰ্ষ্ট এডুকেশ্যন মিনিষ্টাৰ কোন, তেওঁ হৈছে মৌলানা আবুল কালাম আজাদ। ফাৰ্ষ্ট ডিফেন্স মিনিষ্টাৰ কোন সোধাৰ সম্ভাৱনা থাকে, তেওঁ হৈছে চৰ্দাৰ বলদেৱ সিং। নেক্সট ফাৰ্ষ্ট হেল্থ মিনিষ্টাৰ কোন বা ফাৰ্ষ্ট ওমেন মিনিষ্টাৰ ইন কেবিনেট, ইণ্ডিয়ান কেবিনেট, তেওঁ হৈছে ৰাজকুমাৰী অমৃত কৌৰ। বি আৰ আম্বেদকাৰ আমি সকলোৱে জানো, তেওঁ ফাৰ্ষ্ট ল মিনিষ্টাৰ, এইটো কেতিয়াবা সোধে। আৰু খুব আহে পৰীক্ষাত প্ৰথম ফাইনেন্স মিনিষ্টাৰ কোন, তেওঁ হৈছে শ্ৰী আৰ কে চানমুখম চেট্টি। আৰু ৰিচেণ্টলি তেওঁৰ নামটো চৰ্চাত আছে, কিয়নো ইউনিয়ন বাজেট ছাবমিট হৈ গৈছে। এই আৰ কে চানমুখম চেট্টি আছিল প্ৰথমগৰাকী ফাইনেন্স মিনিষ্টাৰ যি ইউনিয়ন বাজেট প্ৰেজেণ্ট কৰিছিল। গতিকে এইখিনি আপোনালোকে পজ কৰি সকলোখিনি নোট কৰি ল'ব পাৰিব যদিহে প্ৰয়োজন অনুভৱ কৰে। নেক্সট কুৱেশ্যন নম্বৰ 12ত দীনবন্ধু টাইটেলটো কাক দিয়া হৈছিল সুধিছে। চ' তেওঁ হৈছে চি এফ এণ্ড্ৰিউছ, এগৰাকী বিদেশী কিন্তু ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামত খুব গুৰুত্বপূৰ্ণ ৰোল প্লে কৰা এগৰাকী এডুকেশ্যনিষ্ট, ছ'চিয়েল ৰিফৰ্মাৰ আৰু এক্টিভিষ্ট। তেওঁ পৰৱৰ্তী সময়ত টেগৰ আৰু গান্ধী দুয়োগৰাকীৰে খুব ক্লজ ফ্ৰেণ্ড হিচাপে তেওঁলোকৰ ৰিলেশ্যনটো আপগ্ৰেড হৈছিল। এই চাৰ্লছ ফ্ৰিয়াৰ এণ্ড্ৰিউছেই এটা অত্যন্ত গুৰুত্বপূৰ্ণ ৰোল প্লে কৰিছিল মহাত্মা গান্ধীক ছাউথ আফ্ৰিকাৰ পৰা ভাৰতবৰ্ষলৈ ঘূৰাই অনাৰ ক্ষেত্ৰত। সেই সময়ত ছাউথ আফ্ৰিকাত ইণ্ডিয়ান চিভিল ৰাইট ষ্ট্ৰাগলটো চলি আছিল মহাত্মা গান্ধীৰ নেতৃত্বত, আৰু সেই সময়তেই সেই ষ্ট্ৰাগলৰ এটা পাঠ নিৰ্ণয়ৰ বাবে বা মিডিয়েটৰ হিচাপে কাম কৰিবৰ বাবে গোপাল কৃষ্ণ গোখলেৰ পৰামৰ্শত এই চি এফ এণ্ড্ৰিউছ ছাউথ আফ্ৰিকালৈ গৈছিল, আৰু তাৰ পিছৰ পৰাই গান্ধীক ভাৰতবৰ্ষলৈ ঘূৰাই অনাৰ ক্ষেত্ৰত তেওঁ এটা গুৰুত্বপূৰ্ণ ৰোল প্লে কৰিছিল, কনভিন্স কৰিছিল গান্ধীক ভাৰতবৰ্ষলৈ ঘূৰি আহিবৰ বাবে। আৰু চি এফ এণ্ড্ৰিউছৰ যি ইণ্ডিয়ান ইণ্ডিপেণ্ডেন্স মুভমেণ্টলৈ কণ্ট্ৰিবিউশ্যন বা অভাৰঅল ছ'চিয়েল আপলিভমেণ্টৰ কাৰণে তেওঁ যি কণ্ট্ৰিবিউশ্যন, সেইটো মনত ৰাখিয়েই তেওঁক দীনবন্ধু বা ফ্ৰেণ্ড অফ দ্য প'ৰ টাইটেল দিছিল মহাত্মা গান্ধীয়ে। আৰু লগতে ছেণ্ট ষ্টিফেন কলেজ, য'ত তেওঁ এগৰাকী শিক্ষক হিচাপে দায়িত্ব নিৰ্বাহ কৰিছিল তাৰ ষ্টুডেণ্টসকলে। গতিকে দীনবন্ধু কোন, তেওঁ হৈছে চি এফ এণ্ড্ৰিউছ। নেক্সট কুৱেশ্যন নম্বৰ 13ত পানামা কেনেলে কোন দুখন মহাসাগৰ লিংক কৰে সুধিছে। শুদ্ধ উত্তৰটো হৈছে আটলাণ্টিক আৰু পেচিফিক অচেন, আটলাণ্টিক মহাসাগৰ, প্ৰশান্ত মহাসাগৰ। এতিয়া পানামা কেনেলৰ বিষয়ে যদি চমুকৈ আমি জানিব যত্ন কৰোঁ, তেতিয়াহ'লে এইটো হৈছে 82 কিলোমিটাৰ আৰ্টিফিচিয়েল ৱাটাৰৱে, অৰ্থাৎ মেন মেড, এইটো মানুহে নিজে খান্দি উলিয়াইছিলে। এইটো অৰিজিনেলি ই এটা ৱাটাৰৱে নাছিলে, ই পানামাত অৱস্থিত, আৰু ই ইতিমধ্যে কৈছোঁ আটলাণ্টিক অচেন আৰু পেচিফিক অচেনক লিংক কৰে। এই 1914 চনত ইয়াৰ অফিচিয়েলি আৰম্ভ কৰা হৈছিল, আৰু এইটো হৈছে ওৱান অফ দ্য লাৰ্জেষ্ট আৰু মষ্ট ডিফিকাল্ট ইঞ্জিনিয়াৰিং প্ৰজেক্ট এভাৰ আণ্ডাৰটেকন। আৰু ইয়াৰ জৰিয়তে কেপ হৰ্ণ ৰুট, যিটো অত্যন্ত কঠিন, যিটো অত্যন্ত হাজাৰ্ডাছ আৰু ফুল অফ চেলেঞ্জেছ আছিল যিটো ৰুট, চি ৰুটটো, চ' সেইটোৰ থ্ৰুৱেদি যি দীৰ্ঘ দূৰত্বৰ চি ভয়েজ, সেইখিনি শ্বৰ্টকাট কৰি পানামা কেনেলটোৱে যথেষ্ট গুৰুত্বপূৰ্ণ ৰোল প্লে কৰিছিল ট্ৰেড এণ্ড কমাৰ্চৰ ক্ষেত্ৰত। আৰু পানামা কেনেলৰ সমান্তৰালভাৱে আন এটা বিখ্যাত কেনেল খুব চৰ্চাত থাকে, সেইটো হৈছে সুয়েজ কেনেল। এইটোৰ ওপৰতো পৰীক্ষা সোধে। সুয়েজ কেনেলটো হৈছে আৰ্টিফিচিয়েল এটা চি লেভেল ৱাটাৰৱে, আৰু এইটো ইজিপ্তত আছে মূলতঃ, আৰু ই কাক কাক কানেক্ট কৰিছে, মেডিটেৰিয়ান চি আৰু ৰেড চি। এইটো এই পানামা কেনেলৰ পূৰ্বে 1869 চনতে ইয়াৰ অফিচিয়েল অপেনিং হৈ গৈছিল, আৰু এই সুয়েজ কেনেলটোকে আফ্ৰিকা আৰু এছিয়াৰ বৰ্ডাৰ লাইন হিচাপে প্ৰায় কনচিডাৰ কৰা হয়। নেক্সট কুৱেশ্যন নম্বৰ 14ত স্মেলিকপ্টাৰ কি সুধিছে। চ' স্মেলিকপ্টাৰ, এইটো মূলতঃ ই এক প্ৰকাৰৰ ড্ৰোন। চ' ই কেনেকুৱা ধৰণৰ ড্ৰোন, ইটছ এন অট'নমাছ ড্ৰোন ডেট ইউজেছ লাইভ এণ্টেনা ফ্ৰম এ মথ। এটা মথৰ যিসমূহ এণ্টেনা থাকে সেইসমূহ ব্যৱহাৰ কৰা হয় কি কৰিবৰ কাৰণে, টু নেভিগেট টুৱাৰ্ডছ স্মেল, অৰ্থাৎ ই এনেকুৱা ধৰণৰ ড্ৰোন যি মূলতঃ গোন্ধৰ ওপৰত বেছ কৰি ই নেভিগেট কৰিব পাৰে, আৰু ইয়াৰ জৰিয়তে ইট কেন চেন্স এণ্ড এভইড অবষ্টেকল ইন ইটছ ৱে হোৱাইল ফ্লাইং, অৰ্থাৎ পাৰ্টিকুলাৰ এটা অবজেক্ট সন্মুখত থকা সেই অবজেক্টটোৰ যিটো স্মেল, সেই স্মেলটোৰ ওপৰত ডিপেণ্ডেণ্ট হৈ ই নেভিগেট কৰিব পাৰে। আৰু এই স্মেলিকপ্টাৰটো মূলতঃ ৰিচাৰ্চাৰ আৰু চাইণ্টিষ্ট ৱাশ্বিংটন ইউনিভাৰ্চিটিৰ, তেওঁলোকে ইয়াক ডেভেলপ কৰিছে, আৰু ইয়াক ডেভেলপ কৰাৰ আঁৰৰ যিটো ৰিজন সেইটো হৈছে ৰিচাৰ্চাৰ আৰু চাইণ্টিষ্টবোৰ পাৰ্টিকুলাৰলি ইণ্টাৰেষ্টেড আছিল এনেকুৱা এটা ডিভাইচ ডেভেলপ কৰিবৰ কাৰণে যিটোৱে কেমিকেলছবোৰ স্নিফ কৰিব পাৰে, অৰ্থাৎ তাৰ স্মেলটো ল'ব পাৰে, গোন্ধিব পাৰে। মূলতঃ গেছ লিক, এক্সপ্ল'জন, এনে
এনেকুৱা যিসমূহ ডিজাষ্টাৰ, সেই ডিজাষ্টাৰত যিসমূহ লোক চাৰ্ভাইভ কৰে তেওঁলোকক বিচাৰি উলিয়াবৰ বাবে, তেওঁলোকক নেভিগেট কৰিবৰ বাবে বিভিন্ন স্মেল বা বিভিন্ন তেনেকুৱা ধৰণৰ স্নিফ কৰি কৰি কেমিকেলছৰ গোন্ধ লৈ লৈ এই ড্ৰোনবোৰে নেভিগেট কৰিব পাৰে। ইয়াৰ পূৰ্বলৈকে যিসমূহ মেন মেড চেন্সৰ আছিল সেইসমূহ চেন্সিটিভ বা ফাষ্ট এনাফ নাছিল টু লোকেট অৰ প্ৰচেছ স্পেচিফিক স্মেল, আৰু সেই ক্ষেত্ৰত এই স্মেলিকপ্টাৰটো খুব ইউনিক ডিস্কভাৰী হিচাপে গণ্য হ'ব। গতিকে স্মেলিকপ্টাৰ মূলতঃ স্মেল হেলিকপ্টাৰ সেইবুলি আমি ভাবি ল'লে হ'ল এইটো এটা আৰ্টিফিচিয়েল অট'নমাছ ড্ৰোন। নেক্সট কুৱেশ্যন নম্বৰ 15ত আইচলেণ্ডৰ কাৰেঞ্চি কি সুধিছে। চ' আইচলেণ্ডৰ কাৰেঞ্চি হৈছে ক্ৰোনা, আইচলেণ্ডিক ক্ৰোনা বুলি কোৱা হয়, ISK বুলি ইয়াক চমুকৈ কোৱা হয়। চ' জামাইকাৰ কেপিটেল কি নেক্সট সুধিছে, সেইটো হৈছে কিংষ্টন। এতিয়া এই দুইটা কুৱেশ্যনৰ ৰিলেটেড কিছুমান এডিশ্যনেল ইনফৰ্মেশ্যন আমি ইয়াত প্ৰভাইড কৰিবলৈ যত্ন কৰিছোঁ। কেপিটেল আৰু কাৰেঞ্চি এই দুইটাই খুব গুৰুত্বপূৰ্ণ, প্ৰায়ে সোধে। চ' কিছুমান গুৰুত্বপূৰ্ণ সম্ভাৱনা থকা কুৱেশ্যন যেনেকৈ আমি ডিছকাছ কৰিছোঁ, আফগানিস্তানৰ কেপিটেল হৈছে কাবুল আৰু তাৰ কাৰেঞ্চি হৈছে আফগানি, আৰ্জেণ্টিনা কেপিটেল বুয়েনছ আইৰেছ তাৰ কাৰেঞ্চি হৈছে পেচু, অষ্ট্ৰেলিয়া কেনবেৰা এণ্ড অষ্ট্ৰেলিয়ান ডলাৰ, বাংলাদেশ ঢাকা এণ্ড টাকা, ভূটান থিম্ফু এণ্ড গল্ট্ৰুম, ব্ৰাজিলৰ ব্ৰাজিলিয়া এণ্ড ৰিয়েল, চাইনাৰ বেইজিং এণ্ড চাইনিজ ইউৱান, চেক ৰিপাব্লিকৰ প্ৰাগ এণ্ড কৰোনা, চ' এইটো ইণ্টাৰেষ্টিং, ইণ্ডোনেছিয়াৰ জাকাৰ্টা এণ্ড ৰুপিয়া, জাপানৰ টকিঅ' এণ্ড য়েন, চাউথ কোৰিয়াৰ ছিউল এণ্ড ৱোন, ম্যানমাৰৰ নাইপিয়াইটাও এণ্ড কিয়াত, ৰাছিয়াৰ মস্কো এণ্ড ৰাবল, ছৌদি আৰবিয়াৰ ৰিয়াদ এণ্ড ৰিয়া, আৰু UAE অৰ্থাৎ ইউনাইটেড আৰব এমিৰেটছৰ আবুধাবি এণ্ড UAE ডিৰহাম। চ' এইখিনি গুৰুত্বপূৰ্ণ, লগতে আৰু বহুতখিনি আছে, সেইখিনি আপোনালোকে চাব, মই কেইটামান তাৰ ভিতৰত স্পেচিফিকেলি মেনশ্যন কৰি দিছোঁ। নেক্সট কুৱেশ্যন নম্বৰ 17ত ইণ্ডিয়াৰ হায়েষ্ট ডেমটো কি সুধিছে, খুব আহে এই প্ৰশ্নটো। ইণ্ডিয়াৰ হায়েষ্ট ডেমটো হৈছে আটাইতকৈ ওখ বান্ধটো হৈছে উত্তৰাখণ্ডত অৱস্থিত টেহৰী ডেম। চ' হায়েষ্ট ডেম ইতিমধ্যে কৈছোঁ উত্তৰাখণ্ডৰ টেহৰী ডেম, সি ভাগীৰথী নদীৰ ওপৰত আছে। নেক্সট লংগেষ্ট ডেম হৈছে উৰিষ্যাৰ হীৰাকুদ ডেম, সি আছে মহানদী নদীৰ ওপৰত। নেক্সট অল্ডেষ্ট ডেম হৈছে কল্লানাই ডেম, যিটো আছে তামিলনাডুত, সি কাবেৰী নদীৰ ওপৰত অৱস্থিত। এতিয়া আন কেইটামান ফেমাছ ডেম, ৰিভাৰ আৰু ষ্টেট মেনশ্যন কৰি দিছোঁ। ফাৰ্ষ্টটো হৈছে ৰিহান ডেম, ৰিহান ডেম অৱস্থিত ৰিহান নদীৰ ওপৰত আৰু ই উত্তৰ প্ৰদেশত আছে। নেক্সট নাগাৰ্জুন সাগৰ ডেম, কৃষ্ণা নদীৰ ওপৰত আছে ই, আৰু ই অন্ধ্ৰপ্ৰদেশ আৰু তেলেংগানাত আছে। নেক্সট ভাক্ৰানাংগল ডেম, সি আছে সুতলেজ নদীৰ ওপৰত আৰু সি হিমাচল প্ৰদেশত অৱস্থিত। আৰু লাষ্টটো হৈছে চৰ্দাৰ সৰোবৰ ডেম, এইটোৰ বিষয়ে খুব সোধে, এইটো নৰ্মদা নদীৰ ওপৰত অৱস্থিত আৰু ই আছে গুজৰাট ষ্টেটত। নেক্সট কুৱেশ্যন নম্বৰ 18ত ব্ৰাহ্ম সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল সুধিছে। চ' ব্ৰাহ্ম সমাজৰ প্ৰতিষ্ঠাতা আছিল ৰাজা ৰামমোহন ৰয়, 1828 চনত ইয়াৰ প্ৰতিষ্ঠা হৈছিল। এই ৰাজা ৰামমোহন ৰয়কে ইণ্ডিয়ান ৰেনেচাৰ ফাদাৰ হিচাপে, ভাৰতীয় নৱজাগৰণৰ পিতৃপুৰুষ হিচাপে গণ্য কৰা হয়। আৰু এই ৰাজা ৰামমোহন ৰয়ে সতী চিষ্টেমটো পুলিচৰ ক্ষেত্ৰত খুব গুৰুত্বপূৰ্ণ ৰোল প্লে কৰিছিল, আৰু তেওঁৰ পাৰ্চিষ্টেঞ্চিৰ ফলতে গভৰ্ণৰ জেনেৰেল লৰ্ড উইলিয়াম বেণ্টিংকে 1829 চনত সতী প্ৰথাটো এখন লেজিছলেশ্যনৰ জৰিয়তে সম্পূৰ্ণৰূপে বন্ধ কৰিছিল। এই ব্ৰাহ্ম সমাজটো হৈছে ই আৰ্লিয়েষ্ট ছ'চিয় ৰিলিজিয়াছ ইনষ্টিটিউচন অফ ইণ্ডিয়া। আৰু তেনেকুৱা আন কেইটামান খুব গুৰুত্বপূৰ্ণ বা বিখ্যাত সংস্থাৰ বিষয়ে উল্লেখ কৰি দিছোঁ যিবোৰ সোধাৰ সম্ভাৱনা থাকে। প্ৰথমটো হৈছে তত্ত্ববোধিনী সভা, 1839 চনত ইয়াক প্ৰতিষ্ঠা কৰিছিল দেৱেন্দ্ৰনাথ টেগোৰে। দেৱেন্দ্ৰনাথ টেগোৰ, তেওঁ অৰিজিনেলি ব্ৰহ্ম সমাজৰ এটা পাৰ্ট আছিল, কিন্তু ব্ৰহ্ম সমাজৰ পৰা তেওঁ স্প্লিণ্ট হৈ, তেওঁ ফাটি গৈ এই তত্ত্ববোধিনী সভা 1839 চনত প্ৰতিষ্ঠা কৰিছিল। নেক্সট আন এটা গুৰুত্বপূৰ্ণ হৈছে আৰ্য সমাজ, আৰ্য সমাজ প্ৰতিষ্ঠা কৰিছিল স্বামী দয়ানন্দ সৰস্বতীয়ে। নেক্সট প্ৰাৰ্থনা সমাজ খুব আহে, চ' কেশৱচন্দ্ৰ সেন থিঅ'চফিকেল ছ'চাইটিৰ বিষয়েও সোধে, সেইটো প্ৰতিষ্ঠা কৰিছিল মাডাম এইচ পি ব্লাভাটস্কি আৰু কৰ্ণেল এইচ এছ অলকটে। তেওঁলোকে 1875 চনত নিউয়ৰ্কত ইয়াক ফাৰ্ষ্ট প্ৰতিষ্ঠা কৰিছিল আৰু পৰৱৰ্তী সময়ত চেন্নাইলৈ ইয়াক শ্বিফ্ট কৰিছিল। আৰু লাষ্টটো হৈছে ৰামকৃষ্ণ মিছন, ইতিমধ্যে আমি আলোচনা কৰিছোঁ ৰামকৃষ্ণ মিছনৰ বিষয়ে। চ' ৰামকৃষ্ণ মিছন ফাউণ্ডাৰ আছে স্বামী বিবেকানন্দ, তেওঁৰ গুৰু ৰামকৃষ্ণ পৰমহংসৰ যিসমূহ বাণী সেইসমূহ প্ৰচাৰ কৰিবৰ কাৰণেই ৰামকৃষ্ণ মিছন প্ৰতিষ্ঠা কৰিছিল। নেক্সট ক্ৰিকেট বেটৰ দৈৰ্ঘ্য কিমান সুধিছে, ক্ৰিকেট বেটৰ দৈৰ্ঘ্য হৈছে 38 ইঞ্চেছ। চ' ইয়াৰ এডজেষ্টটো 4 সেণ্টিমিটাৰ পাৰ্মিচিবল যিটো হয়, তাতকৈ বেছি হ'ব নোৱাৰে, আৰু লেংথটো 38 ইঞ্চেছ, এইটো মেক্সিমাম পাৰ্মিচিবল লিমিট, 38 ইঞ্চেছতকৈ বেছি হ'ব নোৱাৰে। নেক্সট 49 ডেজ নামৰ গ্ৰন্থখনৰ লেখক কোন সুধিছিল, চ' তেওঁ হৈছে অমৃতা প্ৰীতম, বিখ্যাত ভাৰতীয় ৰাইটাৰ। চ' ইমানতে আমি এই ভিডিঅ'টোৰ সমাপ্তি ঘটাইছোঁ। 25টা প্ৰশ্ন আহিছিল পাৰ্টিকুলাৰ এক্সামটোত, তাৰে মেমৰি বেষ্ট কাৰণে বাকী 5টা আমি প্ৰেজেণ্ট কৰিব নোৱাৰিলোঁ। চ' আই হোপ আপোনালোক উপকৃত হৈছে, এডিশ্যনেল ইনফৰ্মেশ্যনখিনি গুৰুত্বপূৰ্ণ, সেইখিনি মনত ৰাখিব। আৰু অতি সোনকালে আমি এই এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট আৰু APSC প্ৰিলিমছৰ কাৰণে গুৰুত্বপূৰ্ণ আন বহুত ভিডিঅ' আপোনালোকলৈ প্ৰেজেণ্ট কৰিম। চ' চাই থাকিব ইকুহিপাত। ধন্যবাদ, শুভৰাত্ৰি।